এটুপি দুটুপিকে এদিন সাগৰ হ'ব, খাচী ৰখা ধনেৰে মোৰ মাইনা শিক্ষিত হ'ব। ও মাষ্টৰ ছাৰ, কি কৰি আছে? ও, ছোৱালীৰ বিয়াৰ কাৰণে পইচা জমাইছে চাগে? অঁ সপোন ৰাম, এই নহয়, মই তাইৰ পঢ়াৰ কাৰণেহে পইচা জমাইছোঁ। বিয়াচোন তাই নিজেই হ'ব পাৰিব, মোৰ দায়িত্ব এজন দেউতাক হৈ তাইক পঢ়োৱা আৰু স্বাৱলম্বন কৰা। এ, ছোৱালীক পঢ়াইনো কি কৰিব? ছোৱালী হয় মাষ্টৰ ছাৰ, বিয়া বাৰু কথা অলপ ভাবক। নাই, সেইটো তাইৰ কথা আৰু বহুত পিছৰ কথা। আগতে তাই পঢ়িব, ডাঙৰ মানুহ হ'ব। আৰু তই যে কৈছ ছোৱালী মানুহ পঢ়ি কি কৰিব, এই যে দ্ৰৌপদী মুৰ্মু, ৰশ্মি নাজাৰী আৰু কল্পনা চাওলা, তেখেতসকল কিমান নাম কৰিছে, কিমান আগবাঢ়িছে। এই ময়ো মোৰ লীনাই ডাঙৰ মানুহ হোৱাটো বিচাৰোঁ। অঁ, তাই ডাঙৰ মানুহ হ'ব, গাড়ীত বহি ফুৰিব, বেলেগ মানুহেও চিনি পাব আৰু আমাৰ গাঁওখনক উন্নতিৰ পথলৈ নিব। আহা, মইচোন সপোনেই দেখি গ'লোঁ। হৈ ৰ তই, সপোন ৰাম, সপোন চাব লাগিলিয়ে, আকাশৰ পৰা মাতিলে আ আৰু ঘৰত গৈ এই পইচা জমা। অঁ ছাৰ, ঠিকেই কৈছে ছাৰ, ঠিকেই কৈছে। এটুপি দুটুপিকে এদিন সাগৰ হ'ব, সাঁচি ৰখা ধনেৰে মোৰ মাইনা শিক্ষিত হ'ব।